বিমানবন্দর বর্তমান বিমানবন্দরলৈকে সোমোৱা আৰু বিমানবন্দৰৰ পৰা ধাৰাপুৰ চাৰিআলিলৈ আৰু ধাৰাপুৰ চাৰিআলিত উৰণীয়া সেতু এই গোটেইখিনি লৈ সম্পূৰ্ণ বিমানবন্দৰটো এটা নতুন ৰূপত আমাৰ চকুত আমি দেখা পাম। বিমানবন্দৰৰ নতুন টাৰ্মিনেলটো এই বছৰৰ দুৰ্গা পূজাৰ আগতে হৈ যাব, ছয়লেনযুক্ত ৰাস্তা হ'ব, বিভিন্ন জেগাত ইণ্টাৰচেকশ্যন ৰটাৰী হ'ব। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ইয়াৰ আধাৰশিলা স্থাপন কৰি থৈ গৈছিল, আজি আমি ভূমি পূজন কৰিলোঁ, আজিৰ পৰা কাম পূৰ্ণ গতিত আৰম্ভ হ'ব। কিমানমান ব্যয় হ'ব আৰু কেতিয়ালৈ? ইয়াতে 6 লেন যুক্ত হ'ব আৰু সৰ্বমুঠ প্ৰজেক্ট কষ্টটো আপোনালোকে যদি চাই যে এই প্ৰকল্পটো আমাৰ 8 কিলোমিটাৰ দৈৰ্ঘ্যৰ এপ্ৰ'চ ৰোড হ'ব, 358 কৰ হ'ব 4 লেন যুক্ত, 6 লেন যুক্ত কৰাৰ কাৰণে আমি আৰু অলপ পইচা যোগ কৰি দিম। গতিকে মই ভাবোঁ যে টোটেল প্ৰজেক্টটো 500 কোটি টকাৰ হ'ব।